হে গাইস, এতিয়া ওলাইছো কাৰ এপা কামলৈ যাবলৈ চেন্নাই বিচৱা। আচলতে মই এইটো মোৰ ৰুম, আচলতে মোৰ ৰুমৰ তলত এইবিলাক আছে, বৰ এটা ভাল নহয়। দেখুৱাই আছোঁ, লেটছ গ' লগে আমাই। হাই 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 কৈ দিয়া, এইবিলাক হাই হাই বোলে হাই বোলে হাই কৈ দিয়া, হাই ভালে হাই বোলে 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 ৱাও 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 হে কি লাগে, ওই কি লাগে, দেখাচোন খুব মৰমীয়াল। আৰু এটা কথা কয়, মানুহক তুমি যিমানে খোৱা তোমাক এদিন পাহৰিব, কিন্তু এইবিলাক বস্তুক তুমি এবাৰ খোৱাবা লাইফ টাইম নাপাহৰে। অ'কে, বাই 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 ছাৰ, বাই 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 বাই। এয়াই আমাৰ ইয়াত চাগে ৰুমতে খুব মৰম কৰোঁ, খাবলৈ দিওঁ। আৰু বৰ্তমান গৈ আছোঁ মই কাৰা পাকা, লেটছ গ' আৰু এয়া মোৰ বাইক, এইখনেৰে ঘৰতে ভ্ৰমণ কৰোঁ। এতিয়া আমি ওলাওঁ। Call me Mr. Machiavelli, I make them disappear just like Harry.